অসমৰ ট্ৰান্সজেণ্ডাৰ লোকসকলক স্বাৱলম্বী কৰাৰ দিশত শুকুৰবাৰে গুৱাহাটীৰ ৰেল ষ্টেচনত এখন চাহৰ দোকান উদ্বোধন কৰা হয়। ট্ৰান্স টি ষ্টল নামৰ এই চাহ দোকানখন ট্ৰান্সজেণ্ডাৰ লোকসকলে চলাব আৰু পৰিচালনা কৰিব। উত্তৰ পূব সীমান্ত ৰেলৱেৰ সহযোগত সদৌ অসম ট্ৰান্সজেণ্ডাৰ এছ'চিয়েচনে ট্ৰান্সজেণ্ডাৰ ব্যক্তিসকলক উদ্যোগিক দক্ষতা, স্ববহনক্ষম হোৱা আৰু এক সুন্দৰ জীৱিকাৰ আশা আগবঢ়োৱাত সহায় কৰাৰ বাবে এই প্ৰচেষ্টা হাতত লৈছে। বিভিন্ন খণ্ডত কাম কৰি থাকোঁতে সদৌ অসম ট্ৰান্সজেণ্ডাৰ এছ'চিয়েচনৰ প্ৰতিষ্ঠাপক স্বাতী বিধান বৰুৱাই চাহৰ দোকানখন মুকলি কৰি তৃতীয় লিংগৰ ব্যক্তিসকলৰ সংস্থাপনৰ কেইবাটাও দিশ উল্লেখ কৰে। আমি আজি নৰ্থ ইষ্ট ফৰেণ্টিয়াৰ ৰেলৱেৰ অথৰিটিৰ ছাপৰ্টত আৰু আমাৰ অল আছাম ট্ৰান্সজেণ্ডাৰ এছ'চিয়েচনৰ দুয়োজনৰ এটা মানে সহযোগিতাত ছাপৰ্টত আমি এটা প্ৰপ'জেল ছাবমিট কৰিছিলোঁ আৰু সেই প্ৰপ'জেলটো এপ্ৰুভ কৰি আমি অথৰিটিৰ পৰা এনেকুৱা এটা সঁহাৰি পাইছোঁ, এনেকুৱা এটা ছাপৰ্ট পাইছোঁ য'ত আমি এটা প্লেটফৰ্ম এণ্টাৰপ্ৰেনিয়াৰশ্বিপৰ ফালে আমি যিহেতু আগবাঢ়ি আছোঁ, খালি আমি এণ্টাৰপ্ৰেনিয়াৰশ্বিপ বুলি নহয় কিন্তু এটা এনেকুৱা প্লেটফৰ্ম য'ত আমি ট্ৰান্সজেণ্ডাৰক এম্পাৱাৰ্ড আৰু সিহঁতক এটা জব অপৰচুনিটিজ ক্ৰিয়েট কৰা আৰু সিহঁতক জব অপৰচুনিটিজটো দিয়াৰ কথাৰ আমি চিন্তা চৰ্চা কৰিছোঁ আৰু সেইখিনি আমি কৰি দেখাইছোঁ। নহয়, খালি গুৱাহাটীতে আমি লিমিট হৈ নাথাকোঁ, আমি গুৱাহাটীৰ বাহিৰতো গৈ বেলেগ বেলেগ ডিষ্ট্ৰিক্টত বেলেগ বেলেগ ৰাজ্যলৈকে আমি এক্সপাণ্ড কৰাৰ চেষ্টা কৰিম যাতে আমি সেই হেৰাই যোৱা সমমৰ্যাদাটো আমি আকৌ উভতাই আনিব পাৰোঁ। ইয়াৰ পূৰ্বে 2022 চনত আমিনগাঁৱত কামৰূপ উপায়ুক্তৰ কাৰ্যালয়ৰ চৌহদত এখন ট্ৰান্স টি ষ্টল উদ্বোধন কৰা হৈছিল। News Desk Report, EastMojo Assam.